নৱজ্যোতি যুৱক সংঘৰ সৌজন্যত আয়োজন হোৱা ত্ৰিশতম ৰঙালী বিহু উদযাপন কমিটিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলে আমাক এই মঞ্চত ৰণ নামৰ দিশক আমি নতুনকৈ নিৰ্মাণ কৰিছোঁ দুৰ্চৰি তাৰ বছৰৰ বাবে সন্দেহ আমাক সুযোগ দিয়াৰ বাবে আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে সমূহ সাহিত্য অসমীয়া নৱবৰ্ষ ও ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে হয়তো বহুতে জানে বহুতে নাজানে, আমি এই অঞ্চলৰ পৰা ঢেকিয়াজুলিৰ অঞ্চলৰ পৰা এখন পূৰ্ণদৈৰ্ঘ্যৰ অসমীয়া ভূতছবি নিৰ্মাণ কৰিছোঁ। বিগত দুবছৰে আমি চিনেমাখনৰ কাম আৰম্ভ কৰিছিলোঁ আৰু দুবছৰে চিনেমাখন নিৰ্মাণ কৰি আমি বৰ্তমান সম্পূৰ্ণ কৰিছোঁ আৰু কিছুদিন পিছতে চিনেমাখনৰ ৰিলিজৰ ডেট ঠিক হ'লে যদি আৰু কিছুদিন পিছতে আমি অসমীয়া নতুন অসমীয়া চলচ্চিত্ৰ ৰং আমি সমগ্ৰ অসমৰ চিত্ৰগৃহ চিনেমা হলৰ লগতে যিসকল অঞ্চলত চিনেমা গৃহ নাই ধৰক আপোনালোকৰ কলামৰা এতিয়া যদিও চিনেমা হল নাই তেনেকুৱা অঞ্চলসমূহত অসমৰ বিভিন্ন ঠাইত আমি চিনেমাখন ৰিলিজ কৰাৰ ব্যৱস্থা কৰিম প্ৰজেক্টৰ ওপৰত আমি হেৰি কৰাৰ ব্যৱস্থা কৰিম আৰু আপোনালোকক জনাবলৈ গুৰুত্ব দিব কৈছোঁ যে আমি এতিয়া নিৰ্মাণ কৰা এই চলচ্চিত্ৰখনত অভিনয় কৰিছে অসমৰ এগৰাকী বলিষ্ঠ অভিনেতা প্ৰথম একশন হিৰো হিচাপে খ্যাত অসমৰ ভূতছবি জগতৰ একশন হিৰো প্ৰজেন বৰা। প্ৰজেন বৰাই এটা মুখ্য চৰিত্ৰ ৰূপায়ণ কৰিছে লগতে অভিনয় কৰিছে এই নায়কৰ চৰিত্ৰত অভিনয় কৰিছে বৰ্তমান অসমীয়া ছবি জগতৰ জনপ্ৰিয় সুদৰ্শন নায়ক ৰাগ অনিতম ৰাগ অনিতমে অভিনয় কৰিছে আৰু লগতে গীতত সংশোধন কৰিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপুৱে এই কাৰণে আপোনালোকে বাজি আছে বুজিছে এই গীতটি আমাৰ ছবি ৰণৰ নমস্কাৰ।